এদিন এজন মানুহ যাৰ ভগৱানৰ ওপৰত একেবাৰে বিশ্বাস নাই তেওঁ এটা শিৱ মন্দিৰলৈ গ'ল তেওঁ মন্দিৰলৈ ধূপ চাকি বা অন্য কিবা পূজা পাঠ কৰিবলৈ যোৱা নাছিল তেওঁ মন্দিৰলৈ এনেদৰে ভাবি গৈছিল যে মন্দিৰৰ পুৰোহিতজনক তেওঁ কেইটামান প্ৰশ্ন কৰিব ব্যক্তিজনে ৰাতিপুৱাই গৈ মন্দিৰটোত উপস্থিত হ'ল সেই সময়ত শিৱ মন্দিৰটোত পুৰোহিতজনে মন্দিৰত পূজা অৰ্চনা কৰাত ব্যস্ত আছিল মানুহজনে কিছু সময়ৰ বাবে মন্দিৰৰ পুৰোহিতৰ কাৰণে মন্দিৰৰ বাহিৰতে অপেক্ষা কৰিলে পূজা অৰ্চনা শেষ হোৱাত মন্দিৰৰ পুৰোহিতজন বাহিৰলৈ ওলাই আহিল পুৰোহিতজনে মানুহজনক সুধিলে মহাশয় কওকচোন কি কামত আহিলে আৰু মোৰ কোঠাটো লৈ আহক পুৰোহিতজনে মানুহজনক বহিবলৈ দিলে মানুহজনে পুৰোহিতজনৰ কোঠাটোত পাৰি থোৱা ঢাৰি এখনত বহিলে আৰু ক'লে মই আচলতে আপোনাৰ ওচৰলৈ কোনো কাম লৈ অহা নাই মাত্ৰ মোৰ মনত উদ্ভৱ হোৱা কেইটামান প্ৰশ্নৰ উত্তৰ বিচাৰি আহিছোঁ তেতিয়া পুৰোহিত অতি আদৰেৰে ক'লে বাৰু কওকচোন আপোনাৰ প্ৰশ্নকেইটা মোৰ লগত যদি উত্তৰ আছে তেন্তে নিশ্চয় আপোনাক ক'ম তেতিয়া মানুহজনে ক'লে আচলতে ভগৱান বোলা বস্তুটো জানো আছে আৰু যদি আছে তেন্তে তেওঁ ক'ত থাকে তেওঁৰ অৱস্থিতিটো আমি কেতিয়াও গম পোৱা নাই ভগৱান যদি আছে তেন্তে আমি নেদেখোঁ কিয় এই যি মন্দিৰত মূৰ্তিবিলাক আছে তেওঁলোকে ভগৱান নেকি এইবোৰতো একো একোটা মূৰ্তিহে মাত্ৰ আৰু মানুহবোৰ কেৱল মন্দিৰতহে যে আহে তাৰমানে ভগৱান মন্দিৰতহে কেৱল থাকে নেকি কিছুমানে কোৱা শুনিছোঁ যে ভগৱান সকলোতেই থাকে তেনেকুৱা বহু কাহিনীও আমি পঢ়িবলৈ পাইছোঁ বা আমাৰ ককা আইতাহঁতৰ মুখতো আমি শুনিছোঁ আনকি তেওঁলোকে এয়া কোৱাও শুনিছোঁ যে ভগৱান আকাশত থাকে ককা আইতাহঁতে কোনো গছৰ ওচৰলৈ গৈও পূজা কৰা দেখিছোঁ তেওঁলোকেতো বাৰটা মাহত তেৰটা পূজা কৰে মানে মোৰ কোৱা অৰ্থটো হ'ল যে তেওঁলোকে দিনৰ দিনটো ভগৱান ভগৱান পূজা আদি পাঠতেই ব্যস্ত থাকে মানে ক'বলৈ গ'লে বহু সময় নষ্ট কৰে মোৰ মতে এই মানুহবিলাক যে মন্দিৰলৈ যায় নামঘৰলৈ যায় এইবোৰ সকলো ব্যৰ্থ মোৰ মতে ভগৱান বোলা কোনো বস্তু নাই এইবোৰ এচাম মানুহে নিজেই সৃষ্টি কৰা তেতিয়া পুৰোহিতজনে অলপ হাঁহি হাঁহি ক'লে আপোনাক দেখিছোঁ ভগৱানক লৈ আপোনাৰ মনত যথেষ্ট প্ৰশ্ন আছে আপুনি মোক কেইবাটাও প্ৰশ্ন সুধিলে তাৰ ভিতৰত মই ভাবোঁ আপোনাৰ মূল প্ৰশ্নটো হৈছে যে ভগৱান যদি আছে তেন্তে তেওঁ ক'ত থাকে তেতিয়া মানুহজনে ক'লে হয় বাৰু তাৰ আগতে মই আপোনাক দুটামান প্ৰশ্ন কৰিব বিচাৰোঁ আপুনি উত্তৰ দিব প্ৰথম প্ৰশ্নটো হ'ল যে আপুনি এই প্ৰশ্নৰ উত্তৰ জানি কি কৰিব আৰু দ্বিতীয় প্ৰশ্নটো হ'ল যে আপুনি নিজক বিশ্বাস কৰেনে তেতিয়া মানুহজনে ক'লে আচলতে মানুহে ভগৱান ভগৱান আল্লাহ আল্লাহ গদ গদ কৰিয়েই বহু সময় নষ্ট কৰে সেয়েহে মই তেওঁলোকৰ ধাৰণাটো যে ভুল সেয়া প্ৰমাণ কৰিব খোজোঁ আৰু দ্বিতীয়তে মোৰ নিজৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে মই এইবোৰ ভগৱান ভগৱান বিশ্বাস নকৰোঁ মই কেৱল মোকহে বিশ্বাস কৰোঁ তেতিয়া পুৰোহিতজনে ক'লে সুন্দৰ কথা ক'লে আপুনি আপুনি যে আপোনাক বিশ্বাস কৰে সেয়া বহুত ডাঙৰ কথা ভগৱান আছে যদি তেওঁ ক'ত থাকে সেয়া উত্তৰ পাবলৈ হ'লে আপুনি মোৰ পৰা দুটা কাহিনী শুনিব লাগিব আপোনাৰ চাগে নিশ্চয় সময় আছে তেতিয়া মানুহজনে ক'লে আছে আছে মোৰ সময় আছে আপুনি কওক তেতিয়া পুৰোহিতজনে কোৱা আৰম্ভ কৰিলে আপুনি বিহাইণ্ড দ্য মাছ নামৰ কিতাপখন নিশ্চয় শুনিছে এই কিতাপখন লিখিছে ডক্টৰ সুভাষ মুনজেৱে সেই কিতাপখনত তেওঁ এটা শিহৰণকাৰী বিৱৰণ দিছিল ডক্টৰ সুভাষ মুনজেবৰ ডক্টৰ হিচাপে প্ৰথম চাকৰি আছিল আলিবাগৰ এখন হস্পিটেলত এদিন এগৰাকী আঘাতপ্ৰাপ্ত মহিলা তেওঁৰ ওচৰলৈ লৈ অনা হৈছিল মহিলাগৰাকী বিয়া হোৱাৰ এঘাৰ বছৰ পিছত প্ৰথমবাৰৰ বাবে গৰ্ভৱতী হৈছিল আলিবাগৰ ৰাস্তাত ঘূৰি ফুৰা এটা সাৰ গৰুৱে মহিলাগৰাকীক খুন্দিয়াই মাটিত বগৰাই দিছিল আৰু সাৰ গৰুটোৱে শিঙেৰে জোৰেৰে তেওঁৰ পেটত আঘাত কৰিছিল সেয়া আছিল এক ভয়ংকৰ দৃশ্য মহিলাগৰাকীয়ে মুহূৰ্ততে তেজেৰে লুতুৰি ফুটুৰি হৈ পৰিছিল এতিয়া আচৰিত কথাটো এয়াই আছিল যে মহিলাগৰাকীৰ পেটটো সতস্থানৰ পৰা গৰ্ভত থকা সন্তানটোৰ হাত এখন ওলাই পৰিছিল মহিলাগৰাকীৰ অৱস্থা দেখি ডক্টৰ সুভাষ মনজেৱৰ মূৰত ধুমুহা বলিছিল মাকজনীৰ জীৱনটো হয়তো বচাব পৰা যাব কিয়নো পেটৰ আঘাতটো সিমান গুৰুত্বৰ নহয় কিন্তু জৰায়ুৰ ফাটি যোৱা বেৰখন চিলাই দিয়াটো ভাবিব নোৱাৰা কথা কাৰণ সন্তানটিৰ ওলাই থকা হাতখন পুনৰ জৰায়ুৰ ভিতৰলৈ সোমোৱাই দিয়াটো একেবাৰে অসম্ভৱ আছিল মহিলাগৰাকীৰ পৰিয়ালৰ সিদ্ধান্ত স্পষ্ট আছিল যে মাকজনীৰ জীৱনটো যেনে তেনে বচাব লাগে কিন্তু মাতৃৰ গৰ্ভৰ পৰা সহায় বিচাৰি আগবঢ়াই দিয়া হাতখন সেই অকণমানি হাতখন ডক্টৰে কেনেকৈ অৱজ্ঞা কৰিব তেওঁ ভাবি ভাবি উপায় পোৱা নাছিল হস্পিটেলৰ অস্ত্ৰোপচাৰৰ কক্ষত কৰ্মী মাত্ৰ কেইজনমানহে আছিল ডক্তৰৰ বাহিৰে দুজনী নাৰ্ছ এজন কম্পাউণ্ডাৰ আৰু এজন সহায়ক যাৰ কাম কেৱল অস্ত্ৰোপচাৰ কৰা সঁজুলিবোৰ ষ্টেৰিলাইজ কৰা মধ্যবয়সীয়া সেই মানুহজন মদাহী যদিও নিষ্ঠাবান আৰু কামত বেছ পাৰদৰ্শীভাৱেও সকলোৱে তেওঁক সহ্য কৰি আহিছিল অস্ত্ৰোপচাৰ কক্ষত ডক্তৰে মন কৰিছিল যে মানুহজনে নীৰৱে ডক্টৰৰ কাষত ৰৈ তেওঁলোকৰ কাম কাজ নিৰীক্ষণ কৰি আছিল মহিলাগৰাকীৰ পেটৰ ঘাঁহটো পৰিষ্কাৰ কৰাৰ পিছত এতিয়া কেনেকৈ ওলাই অহা জৰায়ুৰ পৰা সৰু হাতখন গৰ্ভত সংস্থাপন কৰিব সেয়া ডক্টৰ মুনজেৱৰ কিতাপী জ্ঞানৰ সম্পূৰ্ণ বাহিৰত আছিল জৰাইয়ুৰ বেৰখন ইমান মজবুত যে তাক সহজে সলিব নোৱাৰি ওলাই অহা হাতখন ভিতৰত সংস্থাপন কৰিবলৈ এটা ডাঙৰ অস্ত্ৰোপচাৰ কৰাৰ বাহিৰে অন্য কোনো উপায় নাছিল তেনেতে ডক্টৰ সুভাষ মুনজেৱৰ কাষত নীৰৱে কামচাই থকা সহায়কজনে ডক্তৰক উদ্দেশ্যি কানে কানে ক'লে হাতখন ভিতৰলৈ পঠিয়াবলৈ এটা উপায় আছে ডক্টৰ মুনজেৱে মানুহজনৰ মুখলৈ চাই পঠিয়ালে তেওঁলোকৰ হাতত সময় নিচেই কম তেওঁ নাজানে কিন্তু ডক্টৰৰ অন্তৰে মানুহজনৰ অন্তৰত কি আছে তাক সুধিবলৈ ক'লে ডক্টৰে সুধিলে উপায়টোনো কি তেতিয়া মানুহজনে ক'লে ছাৰ ইনজেকশ্যনৰ নিডুল এটা তপতাই হাতখনত লগাই দিয়কচোন হাতখন নিজে নিজেই ভিতৰলৈ সোমাই যাব অইন কোনো উপায় নাপায় ডক্টৰ সুভাষ মুনজেবে পৰামৰ্শটো গ্ৰহণ কৰিলে লগতে অন্তৰেৰে ভগৱানক সোঁৱৰি সৰু জীৱটোৰ ওচৰত এশবাৰমান সমা বিচাৰিলে এইবাৰ ডক্টৰ সুভাষে কিছু সাহস গোটাই লৈ নিদুল এটা গৰম কৰিলে আৰু সৰু জীৱটোৰ হাতখনত লাহেকৈ চুই দিলে লগে লগে ঘটি গ'ল অলৌকিক ঘটনাটো এটি জোকাৰণি মাৰি সৰু হাতখন নিজে নিজে গৰ্ভাশয়লৈ সোমাই গ'ল তাৰ পিছৰ কামখিনি ডক্টৰ সুভাষৰ বাবে অতি সহজ হৈ পৰিল মহিলাগৰাকীৰ জৰাইটো মেৰামতি কৰি তেওঁ সুন্দৰকৈ ড্ৰেছিং কৰি দিলে আৰু দুমাহ পিছত মহিলাগৰাকীয়ে নিৰাপদে সেই হস্পিটেলখনতে এটি সন্তান জন্ম দিলে আৰু ডক্টৰ সুভাষ মুনজেৱৰ হাতত উঠি সেই কেঁচুৱাটোৱে মিচিকিয়াই হাঁহি এটা মাৰিলে তাৰ পিছৰ পৰাই ডক্টৰ সুভাষ মুনজেৱে সেই মধ্যবয়সীয়া সহায়কজনক তেওঁ বহুকেইজন গুৰুৰ মাজৰ এজন বুলি মানি ল'লে আজি তেওঁ অন্তৰেৰে বিশ্বাস কৰে যে কিতাপৰ জ্ঞানে কোনো পৰিত্ৰাণৰ উপায় দিব নোৱাৰে তেতিয়া ভগৱানে নানা ৰূপৰ মাধ্যমেৰে আমাক সঠিক পথৰ সন্ধান দিয়ে সিদিনা তেওঁক সহায়কজনে দিছিল সহায়কজনৰ এই কৌশল কোনো কিতাপত পোৱা নাযায় শেষত ডক্টৰ সুভাষে ইয়াকেই ক'লে যে সকলোবোৰ ভগৱানৰে ইচ্ছা ভগৱানে ক'ত কেনেকৈ আপোনাক সহায় কৰে আপুনি কেতিয়াও নাজানে কিন্তু এটা আচৰিত কথা যে ভগৱান আমাৰ লগত প্ৰতিটো সময়তে থাকে মাত্ৰ লাগিব আপোনাৰ নিজৰ ওপৰত বিশ্বাস এজন প্ৰায় ছয় সাত বছৰীয়া ল'ৰা সি সদায় ভগৱানক বিচাৰি যায় কাৰণ মাকে তাক সদায় ভগৱানৰ কথা কয় যে ভগৱান ইয়াত থাকে ভগৱান তাত থাকে ভগৱানে আমাক আকাশৰ পৰাই চাই থাকে সেয়েহে বেয়া কাম নকৰিবা সকলো মানুহৰ লগত ভালদৰে কথা পাতিবা সেয়েহে তাৰ মনত এটা প্ৰশ্ন উদয় হ'ল যে সি এদিন ভগৱানক লগ কৰিব সি এদিন ভগৱানৰ ওচৰলৈ যাব এদিন সি মাকক প্ৰশ্ন কৰিলে মা তুমি যে কৈ থকা ভগৱান আছে ভগৱান দেখাত কেনেকুৱানো আৰু তেওঁ ক'ত থাকে মোক এদিন দেখুৱাই দিবাচোন সৰু ল'ৰাটোৰ মুখত এনে প্ৰশ্ন শুনি মাক বিবাঙত পৰিল মাকে তাৰ প্ৰশ্নৰ উত্তৰত কি ক'ব কাৰণ মাকে বিশ্বাস কৰে যে ভগৱান আছে কিন্তু মাকে এতিয়া কাক দেখুৱাব এইজনেই ভগৱান তথাপি মাকে এদিন এটা মন্দিৰলৈ লৈ গৈ তাত থকা গণেশৰ মূৰ্তি এটা দেখুৱাই ক'লে এইজনেই ভগৱান ভগৱান ইয়াতেই থাকে তেতিয়া ল'ৰাজনে আকৌ প্ৰশ্ন কৰিলে তুমিতো কৈছিলা ভগৱানে আমাক আকাশৰ পৰা চাই থাকে এয়াতো মন্দিৰতহে আছে আকাশতটো নাই এইবাৰ ল'ৰাজনৰ মাক আৰু বিপাঙত পৰিল আৰু ক'লে ভগৱানক আমি কেতিয়াও নেদেখোঁ ল'ৰাজনে এই মাকৰ উত্তৰত সন্তুষ্ট নহ'ল সি নাজানে যে ভগৱান কি ভগৱান ক'ত থাকে বা ভগৱান কেনেকুৱা কিন্তু তাৰ বহুতেই ইচ্ছা আছিল যে সি ভগৱানৰ লগত বহি এদিন ৰুটি খাব এদিন সি মনে মনে মাকে বনাই থোৱা তি সি স্কুল বেগত ভৰাই ল'লে আৰু ভগৱানক বিচাৰি ঘৰৰ পৰা ওলাই গ'ল গৈ গৈ সি বহু দূৰ পালে দুপৰীয়া হৈ পৰিল সি দেখিলে যে নদীৰ পাৰৰ গছজোপাৰ তলত এগৰাকী বৃদ্ধ মহিলা বহি আছে মহিলাগৰাকীৰ চকুত মৰম ভাৱ ফুটি উঠিছিল এনে লাগিছিল যেন মহিলাগৰাকীয়ে সেই ছয় সাত বছৰীয়া ল'ৰাজনৰ বাবে বহি আছে ল'ৰাজনে বৃদ্ধ মহিলাগৰাকীৰ ওচৰতে গৈ বহিলে আৰু নিজৰ বেগটোৰ পৰা ৰুটি কেইখনৰ পৰা এখন উলিয়াই খাবলৈ ধৰিলে সেই সময়তে তাৰ কিবা এটা মনত পৰিল সেই বৃদ্ধ মহিলাগৰাকীৰ ফালে ৰুটিৰ সৈতে হাতখন আগবঢ়াই দি হাঁহিবলৈ ধৰিলে মহিলাগৰাকীয়ে ৰুটিখন নিজৰ হাতত ল'লে মহিলাগৰাকীৰ বলি ৰেখা থকা মুখখনত এটা সুখৰ আৱিৰ্ভাৱ হ'ল তেওঁৰ দুচকুৰে সুখৰ চকুলো বৈ আহিল ল'ৰাজনে বৃদ্ধ মহিলাগৰাকীৰ ফালে চাই আছিল মহিলাগৰাকীয়ে ৰুটিখন শেষ কৰাৰ লগে লগে সি আৰু এখন ৰুটি উলিয়াই মহিলাগৰাকীক দিলে মহিলাগৰাকীয়ে বৰ সুখ অনুভৱ কৰিছিল বহু সময় দুইজনে ইজনে সিজনৰ লগত বৰ মৰমত কটালে বহু সময়ৰ পিছত ল'ৰাজনে বৃদ্ধ মহিলাগৰাকীৰ অনুমতি লৈ ঘৰলৈ বুলি যাত্ৰা কৰিলে কিছুদূৰ গৈ সি পিছলৈ ঘূৰি চাই দেখিলে যে বৃদ্ধ মহিলাগৰাকীয়ে তালৈ চায়েই আছিল আনফালে ল'ৰাজনৰ ঘৰত এক হুলস্থুল পৰিৱেশ ইমান দেৰি স্কুলৰ পৰা অহাই নাই নে ক'লৈ গ'ল এইবুলি মাকে ঘৰৰ পৰা বাহিৰলৈ ওলাই আহি দেখিলে যে পুতেক আনন্দ মনে আহি আছে মাকে আজি প্ৰথম দেখিছে যে তেওঁৰ পুত্ৰই ইমান আনন্দত আছে মাক এটাক সাৱধি ধৰি কপালত চুমা খাই সোধাত তেতিয়া ল'ৰাজনে ক'লে মা মই আজি ভগৱানৰ লগত বহি ৰুটি খাইছোঁ কিন্তু ভগৱান বহুত বুঢ়া হৈছে মোৰ আজি বহুত ভাল লাগিছে মা আনফালে বৃদ্ধ মহিলাগৰাকী যেতিয়া নিজৰ ঘৰলৈ গ'ল তেতিয়া গাঁও ৰাইজে দেখিলে যে বুঢ়ী আজি বহুত আনন্দিত হৈ আছে গাঁওবাসীয়ে কাৰণ সোধাত বুঢ়ীয়ে ক'লে মই এই দুদিন ধৰি ভালকৈ খাবলৈ পোৱা নাছিলোঁ ভালকৈ লৰচৰ কৰিব নোৱাৰোঁ বাবেই নদীৰ পাৰতে গছ এজোপাৰ তলত বহি আছিলোঁ আৰু ভাবি আছিলোঁ যে ভগৱান মোৰ ওচৰলৈ আহিব মোলৈ খোৱা বস্তু আনিব আৰু সঁচাকৈয়ে মোৰ ওচৰলৈ ভগৱান আহিছিল তেওঁ সৰু ল'ৰা হৈ মোৰ ওচৰলৈ আহিছে তেওঁ মোলৈ ৰ লাগি চাই আছিল তেওঁ নিজ হাতেৰেই মোক খুৱাইছে আৰু নিজেও খাইছে যোৱাৰ সময়ত তেওঁ মোক খাৱটিও ধৰিছিল তেওঁ মোক বাৰে বাৰে চাই চাই গৈছিল কাহিনী দুটা শেষ কৰি পুৰোহিতে নাস্তিক মানুহজনক সুধিলে কাহিনী দুটা শুনি আপুনি কি বুজিলে মহাশয় তেতিয়া মানুহজনে ক'লে পূজাৰী মই এয়াই বুজিলোঁ যে ভগৱান মানুহৰ বিশ্বাসতেই আছে আৰু থাকে কেতিয়াবা মানুহে কিছুমান বস্তু বিশ্বাস নকৰোঁ বুলি ক'লেও কিন্তু বিশ্বাস কৰাটোকেই বুজায় আৰু আপুনি বিশ্বাস নকৰাকৈ থাকিবও নোৱাৰে প্ৰতিটো সময়তে আপুনি বিশ্বাস কৰিবলৈ বাধ্য যে কিবা এটা শক্তি আছে যিয়ে আমাক প্ৰতিটো মুহূৰ্ততে নিয়ন্ত্ৰণ কৰি আছে তেতিয়া আপোনাৰ নিজৰ ওপৰত কথা যে আপুনি কি ভাবে কিন্তু পূজাৰী ভগৱান যদি আমাৰ বিশ্বাসতহে থাকে তেন্তে আমি মন্দিৰলৈ কিয় আহোঁ মানুহে ভগৱানক পাবলৈ নিজৰ নিজৰ ৰাস্তা বাছি লয় আপুনি কাকো ক'ব নোৱাৰে যে আপুনি যদি এই ৰাস্তাৰে যায় তেতিয়াহে ভগৱানক পাব নহ'লে নাপাব মানুহে যিদৰে ভগৱানক পাব বিচাৰে তেওঁৰ মতে সেইটোৱে শুদ্ধ আৰু সঠিক কোনোবাই মন্দিৰলৈ আহে কোনোবাই নামঘৰলৈ যায় কোনোবাই আকৌ গছ লতিকাকো ভগৱান বুলি মানে মুঠতে আপুনি বিশ্বাস আগত ৰাখি ভগৱানক যি ৰূপতেই বিচাৰে সেই ৰূপতে পাবও পাৰে